নমস্কাৰ ছাত্ৰ-ছাত্ৰী সকল আজি তোমালোকৰ বাবে বৰগীত পাঠটি পাঁচ নম্বৰ প্ৰশ্নটো উত্তৰ লৈ আহিছোঁ আগৰ প্ৰশ্নসমূহৰ লিংক ডেস্ক্ৰিপশ্যনত দিয়া আছে চাই ল'বা আহাচোন আজি ভিডিঅ'টো আৰম্ভ কৰোঁ কুৱেশ্যন নম্বৰ 24 খনক খনন্দ যোগী যাহাকো ধিয়াই সকলো নিগমে যাক বিচাৰি নাপায় তাৎপৰ্য বিচাৰ কৰা উত্তৰ উক্ত বৰগীত ফাঁকিৰ জৰিয়তে শ্ৰী শ্ৰী মাধৱদেৱে ভগৱন্তৰ অপাৰ মহিমাৰ কথা প্ৰকাশ কৰিছে বৰগীতটিত কবিয়ে কৈছে যে পৰম ব্ৰহ্ম ভগৱন্তৰ কৃপা লাভ কৰাটো যেনে টান সেই একেধৰণেৰে তেওঁৰ মহিমা বুজি পোৱাটো ইমান সহজ নহয় গুৰুজনাই কৈছে যে যোগসিদ্ধ পুৰুষসকলে যাক ধ্যান কৰে সমস্ত নিগম শাস্ত্ৰৰ যোগেদিও যাক বিচাৰি নাপায় সেইজনা ভগৱন্তৰ অপাৰ মহিমা কবিৰ দৰে অধমে জানিবলৈ অপাৰক কবিয়ে ভাবে যে একান্ত ভক্তিৰ অবিহনে ভগৱন্তৰ স্বৰূপ উপলব্ধি কেতিয়াও সম্ভৱ নহয় সেয়ে কবিয়ে ভগৱানৰ ওচৰত একান্তভাৱে আত্মনিবেদন কৰি উক্ত বৰগীতটিৰ ৰূপত প্ৰাৰ্থনা কৰি প্ৰণিপাত জনাইছে